हेलो बंधुসকল সকলোকে স্বাগতম জানাইছো মোৰ প্ৰিয় আসাম চেনেলত। বন্ধুসকল আপোনালোকে কেতিয়াবা ভাবিছেনে মোবাইল নাম্বাৰ নোহোৱাকৈ WhatsApp খুলিব পাৰিনে? বন্ধুসকল আজি মই আপোনালোকক এনেকুৱা এটা মেথড শিকাই দিম যাৰ জৰিয়তে আপোনালোকে মোবাইল নাম্বাৰ নোহোৱাকৈ WhatsApp খুলিব পাৰিব। বন্ধুসকল আপোনালোকে যেতিয়া মোবাইল নাম্বাৰ দি WhatsApp খোলে তেতিয়া যেনেকৈ আপোনালোকে মেছেজ কৰিব পাৰে, কল কৰিব পাৰে, তেনেকৈ কিন্তু আপোনালোকে ইয়াতো মেছেজ বা কল কৰিব পাৰিব। বন্ধুসকল আপোনালোকে যদি নাম্বাৰ নোহোৱাকৈ WhatsApp খুলিব বিচাৰি আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আৰু যোনে এতিয়ালৈকে মোৰ প্ৰিয় আসাম চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ প্ৰিয় আসাম চেনেলটো ছাবস্ক্ৰাইব কৰক। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ইয়াৰ কাৰণে আপোনালোকে প্লে ষ্ট'ৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। এপ্লিকেশ্যনটোৰ নাম টেক্সট নাও। এপ্লিকেশ্যনটো আপোনালোকে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত ক্লিক কৰি ডাইৰেক্ট প্লে ষ্ট'ৰৰ পৰা এই এপছটো ডাউনলোড কৰিব পাৰে। এপছটো ডাউনলোড কৰি অ'পেন দিয়াৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন কৰিব। ইয়াত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰিবলৈ আপোনালোকৰ ইমেইল আৰু পাছৱৰ্ড দিব লাগিব। ইয়াত আপোনালোকে ভালদৰে লক্ষ্য কৰিব যেতিয়া আপোনালোকে ৰেজিষ্টাৰ কৰিব তেতিয়া আপোনালোকৰ অট'মেটিক চাইনিং হৈ যাব আৰু চাইনিং হৈ যোৱাৰ পিছত আপোনালোকৰ সন্মুখত এটা নাম্বাৰ চইচ কৰিবলৈ ক'ব। তাত আপোনালোকে এটা নাম্বাৰ চইচ কৰি আপোনালোকে চাইনিংটো কমপ্লিট কৰিব। আপোনালোকে যেতিয়া চাইনিং কমপ্লিট কৰিব তেতিয়া আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হ'ব আৰু ইয়াত তলত আপোনালোকৰ এটা নাম্বাৰ দেখা যাব। এই নাম্বাৰটো আপোনালোকে কপি কৰিব লাগিব। এই নাম্বাৰটো আপোনালোকে ভালদৰে কপি কৰি আপোনালোকৰ যিটো WhatsApp খুলিব বিচাৰিছে সেই WhatsAppত আপোনালোকৰ যাব লাগিব। তেতিয়াহ'লে বলক WhatsAppটো অ'পেন কৰোঁ। WhatsAppটো অ'পেন কৰাৰ পিছত আপোনালোকে আগৰ দৰে যেনেকৈ WhatsApp খুলিছিলে তেনেকৈ দি এই নাম্বাৰটো ইয়াত পেষ্ট কৰি দিব আৰু আপোনালোকে যিটো 91 লিখা থাকে আমাৰ ইণ্ডিয়াৰ মতে তাত আপোনালোকে 1 লিখি দিব। তেতিয়া চাব ওপৰত ইউনাইটেড ষ্টেট বুলি লিখা আছে। তাত আপোনালোক নেক্সট কৰিব। নেক্সট কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত মেছেজ এটা আহিব, যিটো OTP বুলি কয়। সেই মেছেজটো যদি আপোনালোকৰ মোবাইলত নাহে তেতিয়াহ'লে আপোনালোকে কাম এটা কৰিব পাৰে, যিটো কল ৰিকুৱেষ্টিং আছে কলত ক্লিক কৰি দিব আৰু সেই এপছটোত অ'পেন যাব যিটো টেক্সট নাও বুলি এপছটো আপোনালোকে আগতে ডাউনলোড কৰিছিলে। সেই এপছটো অ'পেন কৰাৰ পিছত আপোনালোকে এটা মেছেজ আহিব, তাত চাব তাত আপোনালোকৰ এটা ভইচ মেছেজ পঠাই দিব। শুনক ভইচ মেছেজ নাম্বাৰটো মই পঠাই দিলে। 07. Your verification code is 901507. এতিয়া মই এই নাম্বাৰটো ইয়াত এণ্টাৰ কৰি আছোঁ OTPৰ ঠাইত। এণ্টাৰ কৰি দিয়াৰ লগে লগে মোৰ WhatsAppটো ভেৰিফাই হৈ যাব। ভেৰিফাই হৈ যোৱাৰ পিছত আপোনালোকে আগতে যেনেকৈ WhatsApp খুলিছিলে তেনেকৈ কিন্তু ইয়াত WhatsAppটো খোল খাই যাব। আপোনালোকে দেখাই পাইছে ইয়াত মোৰ যিটো মোৰ নাম আছে সেই নামটো দেখাইছে। মই নেক্সট কৰাৰ লগে লগে এইটো ইনষ্টল হৈ আছে। এই চাওক এতিয়া মোৰ WhatsAppটো সম্পূৰ্ণ খোল খাই গৈছে। বন্ধুসকল এনেকৈ কিন্তু আপোনালোকে নাম্বাৰ নোহোৱাকৈ আপোনালোকৰ মোবাইল নাম্বাৰ নোহোৱাকৈ আপোনালোকে বিদেশী নাম্বাৰ দি বেলেগ কাণ্ট্ৰিৰ নাম্বাৰ দি আপোনালোকে WhatsApp খুলিব পাৰিব। ভিডিঅ'টো যদি ভাল লাগে থাকে আপোনালোকে লাইক দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা আৰু ইণ্টাৰেষ্টিং ভিডিঅ' পোৱাৰ বাবে। তো আজিলৈ ইমানেই, সকলোকে ধন্যবাদ।